কিছুমান মানুহক লগ পোৱাৰ আগতে বহু কথা কম বুলি ভাবি থকা যায়, কিন্তু লগ পোৱাৰ লগে লগে কথাবোৰ পাহৰি যোৱা যায়। ঠিক তেনেদৰে ভিডিঅ'টো বনোৱাৰ আগতে মই বহু কথাই ভাবি থাকোঁ, ভিডিঅ'টো বনোৱা ষ্টাৰ্ট কৰাৰ লগে লগে বহু কথাই পাহৰি যাওঁ। সেয়েহে ক্ষমা কৰি দিব, কিছুমান কথা ভুলতে ৰৈ যায়, ক'ব পাহৰি যাওঁ। যিয়ে নহওক, আজি আগতে কৈ লৈছোঁ যে মই অহাকালি লাইভ আহিব বিচাৰোঁ। যদিহে আপোনালোকৰ কিবা কুৱেশ্যন আছে বা লাইভ অহাটো বিচাৰে, তেনেহ'লে মোক ইয়েছ বুলি কমেণ্ট কৰিব। আৰু যদি কিবা পাৰ্চনেল কুৱেশ্যন আছে, তেনেহ'লে মোক কমেণ্টত জনাব পাৰে, মই কমেণ্ট বক্সতে ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। নহ'লে কালি মই লাইভত আপোনালোকৰ কুৱেশ্যন এনচাৰটো দিবলৈ চেষ্টা কৰিম। যদি লাইভ আহিব লাগে, তেনেহ'লে মোক ইয়েছ বুলি কমেণ্ট কৰিলে হ'ল। যিয়ে নহওক, আজি ভিডিঅ'টো হ'ব আৰ্মিৰ ওপৰত, অৰ্থাৎ ইণ্ডিয়ান আৰ্মি তোলা নতুনকৈ পোষ্টৰ বিষয়ে আলোচনা কৰিম। এইকেইদিন মই পুলিচৰ বিষয়ে বহুত আলোচনা কৰিলোঁ, পুলিচত ওলোৱা 5,494 পোষ্টৰ বিষয়ে বহু আলোচনা কৰিলোঁ। আপোনালোকৰ ভাল ৰেছপঞ্চো পাইছোঁ, বহুতো কমেণ্ট পাইছোঁ, সকলোবোৰ কমেণ্টৰ মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ, আৰু বেছিভাগ দিছোঁৱে। যদি টাইম মিলাব পৰা নাই, তেনেহ'লে দিয়া নাই, প্ৰায়ভাগ দিছোঁ। যিয়ে নহওক, আজিৰ ভিডিঅ'টো হ'ব ইণ্ডিয়ান আৰ্মিৰ ওপৰত। ইণ্ডিয়ান আৰ্মিত নতুনকৈ পোষ্ট ওলাইছে, পোষ্ট এতিয়ালৈকে উল্লেখ কৰা নাই কিমানটা পোষ্ট আছে, ভেৰিয়াছ বুলি উল্লেখ কৰা আছে, অৰ্থাৎ বহু পোষ্ট আছে। এপ্লাই অনলাইন ষ্টাৰ্ট হ'ব 21/05/2018, অৰ্থাৎ 21 মে'ৰ পৰা ষ্টাৰ্ট হ'ব। যিদিনা 21 মে'ত ষ্টাৰ্ট হ'ব, সেইদিনা মই কেনেকৈ এপ্লাই কৰিব লাগে, এপ্লাই লিংক কেনেকুৱা হ'ব, সকলোবোৰ ডিটেইলছৰ ওপৰত এটা ভিডিঅ' বনাম। সেই ভিডিঅ'টোত এপ্লাই কৰা দেখুৱাই দিম। যিয়ে নহওক, আজিৰ ভিডিঅ'টোত আলোচনা কৰিম এপ্লাই কৰাৰ বাবে কি কি কোৱালিফিকেশ্যন লাগিব বা কিমান বয়স হ'ব লাগিব। ফাৰ্ষ্ট অফ অল, বয়স হ'ব লাগিব 17 বছৰৰ পৰা 23 বছৰৰ ভিতৰত, আৰু আপোনালোকে কোৱালিফিকেশ্যন অৰ্থাৎ শিক্ষকতা অৰ্হতা লাগিব 8 পাছ, 12 পাছ, 10 পাছ, ডিপ্ল'মা বা BSc ডিগ্ৰী আদি কমপ্লিট কৰা হ'ব লাগিব। 8 পাছ কৰিলেও হ'ব, 10 পাছ কৰিলেও হ'ব। অৰ্থাৎ পোষ্টবোৰ বেলেগ বেলেগ হ'ব। পোষ্ট কেইটা হৈছে শ্বোল্ডাৰ টেকনিকেল, শ্বোল্ডাৰ নাৰ্ছিং এছিষ্টেণ্ট, শ্বোল্ডাৰ GD, শ্বোল্ডাৰ ট্ৰেডমেন, শ্বোল্ডাৰ ক্লাৰ্ক। অৰ্থাৎ সকলোবোৰ পোষ্টৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন বেলেগ বেলেগ হ'ব। ট্ৰেডমেনৰ বাবে 8 পাছ, GDৰ বাবে 10 পাছ, নাৰ্ছিঙৰ বাবে 12 পাছ, ডিপ্ল'মা বা ডিগ্ৰীৰ বাবে ক্লাৰ্ক হ'ব। এনেকুৱা ধৰণত ভাগ কৰি দিয়া হৈছে। তাৰ বাহিৰেও ইয়াতে উল্লেখ কৰিছে যে ষ্টাৰ্টিং ডেট 21/05/2018 আৰু লাষ্ট ডেট হৈছে 20/06/18। এইকেইদিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। প্ৰায় এমাহ সময় দিয়া হৈছে। যোনদিনা অৰ্থাৎ 21 মে'ৰ দিনা এপ্লাই অনলাইন ষ্টাৰ্ট হ'ব, সেইদিনা মই এপ্লাই কৰা পদ্ধতিটো দেখুৱাই দিম। যিয়ে নহওক, আজিৰ ভিডিঅ'টোত বহুখিনিয়ে ক'লোঁ। আগতে কৈ লৈছোঁ যে ইয়াৰ বাবে আপোনালোকে যদি নিজে চাব বিচাৰে, তেনেহ'লে ৱেবছাইটটোত যাব www.joinindianarmynic.in। এই ৱেবছাইটটোত গৈ সকলোখিনি ডিটেইলছ ল'ব পাৰে। মই যিখিনি কৈছোঁ সেইখিনি গোটেইখিনি তাত উল্লেখ আছে, আৰু এপ্লাই কৰা লিংকটো তাত উল্লেখ আছে। যিহেতু এতিয়ালৈ এভেইলেবল হোৱা নাই, এভেইলেবল হ'ব 21 তাৰিখে, সেইদিনা আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু জব লোকেশ্যন হৈছে অল অভাৰ ইণ্ডিয়া। যিহেতু অল অভাৰ ইণ্ডিয়াৰ মানুহে এপ্লাই কৰিব পাৰিব, সেয়েহে মই ভিডিঅ'টো বনাইছোঁ। সকলোৰে সহায় হোৱালৈকে মই ভিডিঅ'টো বনাইছোঁ। যিহেতু ডিফেন্সৰ ওপৰত বেছি ভিডিঅ' বনাই গৈ আছোঁ আৰু বনাই গৈ থাকিম, সেয়েহে মই আজিৰ এই ভিডিঅ'টোত উল্লেখ কৰিলোঁ গোটেইখিনি তথ্য। আপোনালোকৰ যদি কিবা লাভ হৈছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থকাৰ বাহিৰেও কিছুমান টেকনিকেল ভিডিঅ' পাই থকাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ আগতে মই এটা কথা ক'ব বিচাৰিছোঁ, যিহেতু মোক বহুতে কমেণ্ট কৰি সুধিব যে ইয়াৰ বাবে ইণ্টাৰভিউ ক'ত হ'ব। যিহেতু এতিয়ালৈকে তাত উল্লেখ কৰা নাই ইণ্টাৰভিউ ক'ত হ'ব, যেতিয়া ৱেবছাইটটো অৰ্থাৎ এভেইলেবল হৈ যাব, তেতিয়া মই মোৰ ডেছক্ৰিপশ্যনত, এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত উল্লেখ কৰিম। আপোনালোকে ডেছক্ৰিপশ্যনত চাব পাৰিব ক'ত ইণ্টাৰভিউ হ'ব বা ক'ত এক্সাম হ'ব, ক'ত আপোনালোকৰ ইণ্টাৰভিউ দিব যাব লাগিব। ইণ্টাৰভিউত হ'ব ফিজিকেল, ৰিটেন আৰু মেডিকেল, এই তিনিটা প্ৰচেছৰ দ্বাৰা ছিলেকশ্যন কৰা হ'ব। ভিডিঅ'টোত এইখিনিয়ে আছিল। ভিডিঅ'টোৰ পৰা আপোনালোকৰ নিশ্চয় লাভ হৈছে। যিয়ে নহওক, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো পৰা আপোনালোকৰ লাভ হৈছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ ইমানে। পুনৰ পৰাষাৰে মই জিতুমণি, জয় আই অসম।